চটকাকক হাই ফ্ৰেণ্ডছ, মই আজি চন্দিকা মন্দিৰত আহিছোঁ। এতিয়া পূজাৰী দেৱে মোক চন্দিকা মাৰ বিষয়ে অলপমান ক'ব। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ চাব। কওক দেউ। প্ৰায় 500 বছৰ আগত চান্দ সদাগৰ নামৰ এজন সদাগৰ আছিল। হয়, চান্দ সদাগৰ। চান্দ সদাগৰ, সদাগৰৰ মাক আছিল চম্পকনগৰ আছিল। হয়, চম্পকনগৰ। চম্পকনগৰ চান্দ সদাগৰৰ মাক আছিল দেৱী ভক্ত, দুৰ্গা ভক্ত। হয়, দুৰ্গাৰ কৈলাশত। হয়, হিমালয়ৰ নামনি পাহাৰৰ তলত গুৱাহাটী থাকে থাকে। হয়, ঠিক তেনেকুৱাকে মাক আছিল দুৰ্গা ভক্ত, আৰু মাকে ঘৰত ইয়াতে পূজা কৰে। ইয়াতে কৰে আৰু, ইয়াতে মাকে কৰে মন্দিৰত। মন্দিৰত মাকে পূজা, ঘৰত মানে চান্দা সদাগৰ কৰে, সদাগৰ তাতে থাকে। আৰু বেউলা লক্ষীন্দ্ৰ সদাগৰৰ মাকে, চান্দা সদাগৰৰ মাকে এই দেৱীক পূজা কৰে, ঘৰতে কৰে। কওঁতে মাক তাতে পায়। হয়, মাক পায়, দুৰ্গা মাক পায়। তাতে সেইটোও জানে। হয়, চান্দা সদাগৰ তেওঁ ভাৰতৰ চাৰি বোলে ব্যৱসায় কৰিলো। হয়, তেওঁ বিয়াৰে ব্যৱসায় কৰিছিল। তেতিয়া কৈছো কি, চান্দ তুমি হেৰি কৰা, এই মা তাতে অকল হৈ আছে, মাক মই তাই একফালে পূজা কৰি আছো, তুমি মাক তুমি লৈ আহ। হয়, কেনেকে আনিম এইটো সেইফালে যা নহয় বেপাৰ যা নদী সাগ্ৰাত যা। হয়, গতিকে মাক তাৰ পৰা লৈ আহা। হয়, সেনেবা কৈছে কমতে তেওঁ মাকৰ অনুৰোধত তেওঁ সেইফালে যাওঁতে মাক বিচাৰি বিচাৰি পালে আৰু মাকক ক'লে যে মাই তোমাক নিব পঠাইছো, মই লৈ যাম, এতিয়া আপুনি আহক। তেতিয়া কৈছে কি, মই নাযাওঁ, মই ইয়াতে থাকি ভাল, মোৰ ইয়াতে ভাল, নাই নাই যাব লাগিব, নিবাই দিছিলো তোমাক, ঠিক আছে যাম, মোৰ কিছুমান চৰ্তত নি যাব লাগিব। যে মোৰ চৰ্ত হ'ল কি, মোৰ তুমি তোমাৰ কান্ধতে নিব লাগিব, পাৰিলে কান্ধত নি আৰু দিন লৈ একেনিয়াই নিব লাগিব, আৰু নি যি ঠাইত থবা এই ঠাইত থাকি মই থাকি যাম, আৰু মোৰ কোনো লক্ষণ নহ'ব বুলি দুৰ্গা মায়ে কৈছে। আৰু আৰু মোৰ পূজা সদায় চলি যাব লাগিব, মোৰ তাত পূজা পৰ্বৰ মই ইয়াতে বলি বিধান আছে, হাঁহ পাৰ ছাগলী বলি বিধ হ'ব, মণ্ডলি হ'ব, আৰু পূজা সদায় চলিব লাগিব, প্ৰতীক যাব নোৱাৰে, সত্য পালন হ'ব, ঠিক সেনেকুৱাকৈ কৈ এইবিলাক কৰি মানিম, মই এইবিলাক চব কৰিম, এইবিলাক মাৰিম মানিম বুলি কৈ কৈ তেওঁ সেইবিলাক কৰি তেওঁ কান্ধতে তুলি আনি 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 আঙঠাওতো মাত বোলাৰ নিচিনা হৈ উঠিল। তেওঁ আহি আনি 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 বেছি দূৰ নাই, ইয়াৰ পৰা অলপমান দূৰ মাজতে মেন্দ্ৰৰ দিছত, তাৰ পৰা যিমান ইয়ালৈকে সোমাই আহিছে সিমান দূৰ আৰু আছে আৰু, এনেকুৱা আনি আনি এইটো আছিল, এইখিনি ঠাই আছিল কাকেৰি সাগৰ, এই কাকেৰি সাগৰৰ মাজত এটা টিলা আছে, কাকেৰি সাগৰ, কাকেৰি সাগৰ, এই কাকেৰি সাগৰৰ মাজত টিলা এটা আছিল, চান্দগৰে বহু দূৰৰ পৰা আনিলেতো, ভাগৰি গৈছে, ভাগৰি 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 তেওঁ তেওঁ মানে তেওঁ আৰ্তনাত হৈছে, কি কৰোঁ মই এতিয়া, মাক থপাই লাগিব আৰু মই, সেইটো তেওঁ পাহৰি গ'ল যে আগত চব যি চব্দ দিছিল সেইবিলাক পাহৰি যায়, তেওঁ এই টিলাটোতে থৈ তেওঁ ভাগৰ যুগৰ মাৰিলে, ভাগৰ মাৰিলে, ভাগৰ মাৰি উঠাব যায় গান গা ধুই মাক দি উঠাব যায়, মান উঠে, মই না চান্দ নুঠো, মোক মোৰ চুক হেৰি আছে, চুক্তি আছে, মোৰ চুক কথা মোৰ হেৰি নহ'ব, প্ৰতিশ্ৰুতি আছিল, গতিকে মই প্ৰতিশ্ৰুতি মানে মোক হেৰিয়ে নকৰবা, ঠিক মাক উগ্ম কৈ থৈছিল, যে মাক উগ্ম আহিছে, আমি যদি পশ্চিম ফালে আহা বুলি, হয় এনেকুৱাকৈ থৈ হয় পূজা কৰিলা, পূজা কৰাৰ পিছত কিছুদিন পিছত এনেকুৱা সিহঁতৰ চান্দ সদাগৰ বংশ অলপ প্ৰত্যাহ্বান নিচিনা হ'ল, পূজা পাণ্ডি বন্ধ হ'ল, কাকেৰি সাগৰ নহয় নহয় এতিয়া গুণ চুন গাছ গছনি বুলি ইয়াতে লুপ্ত হ'ল, মাকেতো তলত থাকি গ'লে, মাকে শিলাখনৰ তলত থাকিল, এনেকৈ থাকোঁতে থাকোঁতে আহোম ৰাজৰ দিনত ইয়াতে মাক কিন্তু এটা অলৌকিক কিছুমান ঘটনা দেখো, ইয়াৰ পৰা ওলাই কিছুমান মা ভগৱতী ওলাই ইয়াতে, আৰু কিছুমান পুৰুষ হেৰি ঘৰে মানুহৰ অসৰ চক্ৰ কৰা হয়, ঘৰ এটা ওলাই চাৰিওফালে ঘূৰে, মা এটা বগা ঘৰে ঘূৰে, ঠিক এইটো কথা শুনি শুনি হেৰি কৰে, যে আহোম ৰাজৰ শিৱসিংহই গম পাই ঠিক এতিয়া এখন এই মাক একেতে ৰাইজক সংৰক্ষণ কৰি মাটি জমি দি এই মন্দিৰটো বনাই দিয়ে, কিন্তু আমাৰ এই যে ভাৰতৰ যে 52খন পীঠ, 52খনৰ পীঠত বাকীগিলা হ'ল 51খন খণ্ড, কিন্তু মাহৰ সম্পূৰ্ণ সৰ্বজ্ঞ, সৰ্বজ্ঞ আৰু সৰ্বজ্ঞ মা, আৰু মা অকলকে পূজা কৰে, মা চন্দি চন্দি দেৱী, মা দুৰ্গাৰ এই চন্দি এজনীকে, তাৰপিছত তেতিয়াৰ পৰা মানুহবিলাকে তেতিয়া মন্দিৰলৈ গ'লে, তাৰপিছত মানুহৰ ক'ত গৈছে আৰু জাতিৰ ক'ত, আৰু মা কিছুমান
প্রমাণটি দিয়ে আর মানুষ হ্যাঁ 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 হয় মা নিজে লহে মা দেখিনি বস্তু লাগে হয় মা নিজে এটো এটো সত্য যুগৰ কাহিনী হ্যাঁ সত্য যুগৰ পৰা এটো সৰি আছে এটা কিও আছে এটা মা জাগ্রত হয় মা কিবা লাগিলে হয় মা লাগিলে কই দে এটো অমুক বস্তু টকা আছে তুমি মোক কিছু কাম কৈ দিবা ইমান ধুনীয়া হৈ আছে আপুনি কিবা সুস্থ সবল হৈ আছে গম নাপাওঁ মই যে মোৰ অসুখ বিসুখ বেমাৰ যে নাই কাৰণ মাৰ ওচৰত চাউল দি পূজা কৰোঁ কিন্তু তিলাটো কেনেকে চাপৰ হৈ গ'ল তিলাটো নহয় গ'ল তিলাটো কাটি কুটি বস্তুবিলাক অ শেষ কৰি দিলে তিলাটো তাৰ বহি গ'ল মাটি বহি গ'ল মা যিখিনি আছে মা কিন্তু ডাঙৰ হৈছে আনাতকৈ ডাঙৰ হৈছে অ মা বাঢ়ি গ'ল আৰু মা বাঢ়ি গ'ল আৰু মা তাৰমানে মাৰ শক্তি আছে আৰু মা সম্পূৰ্ণ ভাগ ভাগ নহয় আৰু সৰ্বক আপোনালোকে মাইকী মানুহ শৰীৰ যিখিনি অংগ প্ৰত্যংগ থাকে হয় যৌনী স্তন হয় এইবিলাক হাত ভৰি গটাই মা দশ ভৰি গটাই আছে